হয় ছয় বছৰীয়া ছাত্ৰীৰ প্ৰতিভা ঢেকিয়াজুলিৰ ৰাইকচমাৰী চেমৰাজুলিৰ জুনমণি ৰাভাৰ ব্যতিক্ৰমী প্ৰতিভা ছয় বছৰ বয়সতেই জুনমণি ৰাভা মাতৃৰ সৈতে তাঁতশালত ব্যস্ত হৈ থকা দেখা গৈছে স্কুলৰ পৰা আহি মাকক সহযোগ কৰে তাঁতশালত আমি পোনে পোনে দৃশ্য দেখাম এনেদৰে জুনমণি ৰাভা তাঁতশালত মাতৃ সহযোগ কৰিছে চাওক কেনেধৰণে নিজে তাঁতশালত বৈছে গামোচা মাতৃ সহযোগ কৰিছে জুনমণি ৰাভাই দ্বিতীয় শ্ৰেণীত অধ্যয়নৰত এইগৰাকী কণমানি জুনমণি ৰাভাই এনেধৰণে মাতৃ সহযোগ কৰিছে তাঁতশালত আৰু মাতৃৰ সৈতে এনেধৰণে আজৰি সময়ত তাঁতশালত ব্যস্ত হৈ থাকে জুনমণি ৰাভাই মাকৰ কামত সহযোগ কৰি আহিছে জুনমণি ৰাভাই এনেধৰণে তাঁতশালত গামোচাকে ধৰি চাদৰ মেখেলা আৰু বিভিন্ন ধৰণৰ যি জাতীয় সাজপাৰ প্ৰস্তুত কৰে জুনমণি ৰাভাৰ মাতৃয়ে আৰু জুনমণি ৰাভাই এনেধৰণে মাতৃক সহযোগ কৰি আহিছে তাঁতশালত আজৰি সময়ত মাতৃৰ সৈতে এনেধৰণে তাঁতশালত সহযোগ কৰে মাতৃক আৰু আমি পোনে পোনে সেই দৃশ্য দেখাইছোঁ জুনমণি ৰাভাই এনেধৰণে তাঁতশালত গামোচা বৈছে আৰু সম্পূৰ্ণ সহযোগ আগবঢ়াইছে মাতৃক জুনমণি ৰাভাই মই পোনে পোনে দৃশ্য দেখাইছোঁ ঢেকিয়াজুলিৰ ৰাইকচমাৰীৰ চেমৰাজুলি গাঁৱৰ জুনমণি ৰাভা ছয় বছৰ বয়স আৰু জুনমণি ৰাভা এতিয়া দ্বিতীয় শ্ৰেণীত অধ্যয়নৰত এনেধৰণে এতিয়া প্ৰতিভা দাঙি ধৰিছে এইগৰাকী কণমানি জুনমণি ৰাভাই মই জুনমণি ৰাভাৰ সৈতে কথা পাতিম মাইনা এইপিনে শুনিবা কোন শ্ৰেণীত পঢ়া তৃতীয় শ্ৰেণীত তোমাৰ স্কুলৰ নাম প্ৰাথমিক বিদ্যালয় চেমৰাজুলি প্ৰাথমিক বিদ্যালয় কি লগাইছে গামোচা গামোচা ধুব পাৰা নেকি পাৰো পাৰা মাক সহযোগ কৰা মানে হয় মাক সহযোগ কৰা হয় তোমাৰ মাৰ নাম কি তনুমণি ৰাভা গামোচা লগাইছে কিমান দিনৰ পৰা কৰি আহিছে নিশ্চয়কৈ এনেধৰণে জুনমণি ৰাভাই মাকক সহযোগ কৰে তাঁতশালত আৰু আজি এনেধৰণে জুনমণি ৰাভাই তাঁতশালত ব্যস্ত হৈ আছে গামোচা লগাইছে আৰু মাতৃ আছে মাতৃৰ সৈতে আমি কিছু কথা পাতিব চেষ্টা কৰিম কি ক'ব বাইদেউ আপোনাৰ ছোৱালী এনেধৰণে আপোনাক সহযোগ কৰে তাঁতশালত ভালে লাগিছে শিকিছে হয় পাৰে নে পাৰে কাপোৰবোৰ পাৰে পাৰে কি কি কাপোৰ দিয়ে গামোচা মেখেলা চাদৰ যিকোনো লগালেও বনাই ডাঙৰ কাপোৰটো অসুবিধা হয় সৰুটো পাৰে আৰু ডাঙৰটো অলপ অসুবিধা হয় গামোচা পাৰি পাৰে গামোচা নিজে পাৰি নিজে পাৰে বৈছে নে গামোচা বৈছে কেইটা গামোচা বৈছে এতিয়ালৈকে মই অলপ বনাওঁ আৰু সি মাজে সময়ে অলপ অলপ বনায় তেনেকে সৰু গামোচা বৈছে বনাইছে ডাঙৰটো অলপ অসুবিধা হয় হ'লেও পাৰে আৰু পাৰে মই তাঁতৰ শালতে ব্যস্ত এনেধৰণে মাতৃক সহযোগ কৰি আহিছে জুনমণি ৰাভাই আৰু এনেধৰণে এতিয়া তাঁতশালত ব্যস্ত হৈছে জুনমণি ৰাভা কণমানি ছয় বছৰীয়া জুনমণি ৰাভা এতিয়া এনেধৰণে প্ৰতিভা দাঙি ধৰিছে নিজে গামোচা বৈছে জুনমণি ৰাভাই এইসমূহ গামোচা বৈছে জুনমণি ৰাভাই আৰু মাতৃক প্ৰায় সহযোগ কৰে জুনমণি ৰাভাই আমি দৃশ্য দেখাইছোঁ এনেধৰণে এতিয়া তাঁতশালত ব্যস্ত হৈ আছে জুনমণি ৰাভাই স্কুলৰ পৰা আহি আজৰি সময়ত যিটো সময়ত মাতৃয়ে বহে তাঁতশালত সেইটো সময়ত প্ৰায়ে এনেধৰণে মাতৃক সহযোগ কৰে এইগৰাকী কণমানি জুনমণি ৰাভাই আৰু এনেধৰণে তাঁতশালত আচলতে যি কৰ্ম এই কৰ্ম শিকিছে জুনমণি ৰাভাই আৰু এয়া আচলতে নিশ্চয়কৈ এক প্ৰতিভা বুলি ক'ব লাগিব